প্ৰতি বছৰে অহাৰ দৰে আকৌ আহিল বহাগ। এই বহাগ মাহৰ অনুভৱখিনি মই মোৰ কবিতাৰ মাধ্যমেৰে প্ৰকাশ কৰিবলৈ প্ৰয়াস কৰিছোঁ। মোৰ কবিতাৰ শিৰোনাম ন-যৌৱনা বহাগী। ধূলিয়ৰী ফাগুনৰ উৰণি গুচাই ন-যৌৱনা বহাগীজনী বোলে আহি আছে, সমীৰণে কৈ গ'ল কাণে কাণে। বৰদৈ চিলাজনীয়ে নিব খোজে উৰুৱাই বাৰে বাৰে তাইৰ ৰিহাৰ আঁচল, মুচি দিব খোজে তাইৰ চকুৰ কাজল। ফাগুনী আয়ে নোৱালে তাইক আবিৰৰ ৰঙেৰে, বৃষ্টি ৰাণীয়ে ধুৱাই দিলে জাক জাক বৰষুণেৰে। প্ৰকৃতিয়ে সজালে পলাশ শিমলুৰ বুটাৰে বচা কুঁহিপাতৰ সেউজী সাজেৰে। জেতুকী বায়ে চিত্ৰাংকিত কৰিলে হাত জেতুকাৰ বোলেৰে, সজাই দিলে খোপা কপৌ ফুলেৰে। ৰিব ৰিব মলয়াই আদৰি আনিলে কৃষ্ণচূড়াৰ ৰঙীন দলিচাৰে। ঢোল পেঁপা গগনাৰে কুলি কেতেকীৰ সুৰেৰে প্ৰেম প্ৰীতিৰ বাৰ্তা লৈ অসমীৰ চোতালত পদাৰ্পণ আদৰৰ বহাগী। কঢ়িয়াই আনিছে নতুন আশা, দিছেহি সকলোকে নতুন প্ৰাণ। নতুন হাঁহিৰে সংস্কৃতিৰ গান, শান্তি সমৃদ্ধিৰ ঐক্যতা। নমস্কাৰ।